Hello, my dear students. Today I'm going to discuss teleological basis of natural rights. In my previous class, I mentioned the meaning of natural rights as well as I discussed contextual basis of natural rights. Now, there was another basis of natural rights, that is teleological basis. গতিকে আমি আজি টেলিঅলজিকেল বেচিছটোৰ ওপৰত আলোচনা কৰিম। ইয়াৰ আগত আমি কণ্টেক্সচুৱেল বেচিছ অৰ্থাৎ যিটো সামাজিক চুক্তি মতবাদ আছিল প্ৰাকৃতিক অধিকাৰৰ ওপৰত সেই আলোচনা কৰিছিলোঁ। আজি আমি টেলিঅলজিকেল বেচিছটোৰ ওপৰত আলোচনা কৰিম। বাট বিফ'ৰ ডেট উই নিড টু আণ্ডাৰষ্টেণ্ড হোৱাট ইজ টেলিঅলজি। গতিকে টেলিঅলজিকেল যিটো বেচিছ হয় প্ৰাকৃতিক অধিকাৰৰ, সেইটো বুজাৰ আগত আমি বুজিব লাগিব what is teleology? Teleology মানে কি? So before going to understand the teleological views on natural rights, we need to understand what is teleology. Because then we are able to understand, we are able to connect with the teleological views of natural rights. গতিকে teleology মানে কি প্ৰথমে হেতু এনে এটা সমূহ আভাস এটা আমি জানিব লাগিব। তো teleology মানে কি? টেলিঅলজি অসমীয়াত ক'লে হ'ব উদ্দেশ্যবাদ, ঠিক আছে। অ'কে, চ' টেলিঅলজি অসমীয়াত আমি ক'ম উদ্দেশ্যবাদ। তেতিয়াহ'লে উদ্দেশ্যবাদ মানে কি? নামটোতে কৈছে যে এনেকুৱা ধৰণৰ এক মতবাদ বা এনেকুৱা ধৰণৰ এক চিন্তাধাৰা যি যিকোনো বিষয়ৰ উদ্দেশ্যৰ ওপৰত বেছি গুৰুত্ব দিয়ে। অ'কে, পাৰ্প'জ অৰ কজ, কাৰণ, উদ্দেশ্য, এইটোৰ ওপৰত বেছি গুৰুত্ব দিয়ে। চ' বেচিকেলি দিছ টাইপ অফ ideology or thinking focuses on the purpose of a particular thing, cause of a particular thing. Okay, so it signifies the doctrines of the final cause. তারপর কি কারণে হয়েছে বস্তুটো সেইটো ওপৰত গুৰুত্ব প্ৰদান কৰে, ঠিক আছে। ইয়াৰ পাৰ্প'জটো কি? টেলিঅলজিৰ থিংকাৰ্ছবিলাকে বিশ্বাস কৰে যে যিকোনো কামৰ এটা পাৰ্প'জ থাকে, এটা উদ্দেশ্য থাকে, সেইকাৰণে ইয়াক উদ্দেশ্যবাদ বুলি কৈছে। যিকোনো কামৰ এটা পাৰ্প'জ থাকে, এটা উদ্দেশ্য থাকে, এটা কাৰণ থাকে। পৃথিৱীত যিমানবোৰ ঘটনা হৈ থাকে, যিমানবোৰ ইনচিডেণ্ট হৈ আছে, প্ৰত্যেকৰে কিবা নহয় কিবা এটা কাৰণ আছে, ঠিক আছে। ফৰ এভৰি ইনচিডেণ্ট, এভৰি ইভেণ্টছ দেয়াৰ ইজ এ কজ, দেয়াৰ ইজ এ পাৰ্প'জ। অৰ্থাৎ বিনা কাৰণত, বিনা উদ্দেশ্যত পৃথিৱীত কোনো কামেই সংঘটিত নহয়। প্ৰতিটো ঘটনাৰ অন্তৰালত কিবা নহয় কিবা উদ্দেশ্য থাকে, কিবা নহয় কিবা কাৰণ থাকে। চ' বেচিকেলি দিছ টাইপ অফ আইডিঅলজি ছিগনিফাইজ দিছ ডক্ট্ৰিনছ অফ দ্য ফাইনেল কজ, ডক্ট্ৰিনছ অফ দ্য পাৰ্প'জ, তাৰমানে পাৰ্প'জ থাকিব, ঠিক আছে। গতিকে তেতিয়াহ'লে টেলিঅলজি থিংকিংটো তেনেকুৱা ধৰণৰ। তো এতিয়া আমি যিহেতু টেলিঅলজি থিংকিংটো আমি গম পালোঁ যে কেনেকুৱা ধৰণৰ ই চিন্তা কৰে বা কেনেকুৱা ধৰণৰ ইয়াৰ মানে কনচেপ্টবোৰ হয়, এতিয়া আমি লাহেকৈ টেলিঅলজিয়ে নেচাৰেল ৰাইটছৰ ওপৰত কি কৈছে সেইটোৰ ওপৰত আমি ডিছকাছ কৰিম। চ' teleological views relates the rights of man with the purpose of human life. So these rights do not originate from any institutional arrangement but ensure from the very nature of man and serve the purpose of his life. So hence they are termed as natural rights. So as I already mentioned that teleological view always signifies, teleological thinking always signifies the doctrines of the purpose, doctrines of the final cause. That's why teleological views regarding the concept of natural right, it is said that natural rights are there for the purpose of human life. Okay, তাৰমানে প্ৰাকৃতিক অধিকাৰ কি কাৰণে আছে? মানুহৰ জীৱনৰ কাৰণে আছে, মানুহৰ কাৰণে আছে, মানুহ আছে কাৰণেই সেই প্ৰাকৃতিক অধিকাৰৰ কনচেপ্টটো আছে, মানুহৰ অধিকাৰৰ কনচেপ্টটো আছে, ঠিক আছে। চ' এই যিবোৰ অধিকাৰ আছে দে আৰ নট অৰিজিনেটেড ফ্ৰম এনি ইনষ্টিটিউচনেল মেকানিজিম। কোনো ধৰণৰ অনুষ্ঠানৰ পৰা, কোনো ধৰণৰ প্ৰতিষ্ঠানৰ পৰা এই জন্মগত হোৱা নাই। অৰ্থাৎ কোনো ৰাষ্ট্ৰই জন্ম দিয়া নাই, কোনো বেলেগ ধৰণৰ অৰ্গেনাইজেশ্যনে জন্ম দিয়া নাই, বা কোনো চুক্তি সন্ধিয়ে জন্ম দিয়া নাই, নাইডাৰ এনি কাইণ্ড অফ চাৰ্টাৰ এগ্ৰিমেণ্ট। অ'কে, ইয়াক জন্ম হৈছে ক'ৰ পৰা? ইয়াৰ এটা উদ্দেশ্যত জন্ম হৈছে। উদ্দেশ্যটো কি? পাৰ্প'জ অফ হিউমেন লাইফ, মানুহৰ জীৱনৰ কাৰণে, যাতে মানুহে ভাল ধৰণে জীৱন যাপন কৰিব পাৰে, সেইটো উদ্দেশ্যত এই অধিকাৰসমূহৰ জন্ম হৈছে। চ' দ্য ৰাইটছ are originated for the purpose of human life, for the betterment of human life. So that is the purpose, ঠিক আছে, যাতে মানুহক ই সেৱা কৰিব পাৰে, ছাৰ্ভ কৰিব পাৰে।
মানুহে নিজৰ জীৱনটোৰ বিকাশ ঘটাব পাৰে, ডেভেলপ কৰিব পাৰে। ফৰ ডেট পাৰ্পজ ৰাইটছ আৰ দেয়াৰ। চ' সেইটো কাৰণে মানুহৰ যিটো নেচাৰ হয়, নিজৰ সদায় মানুহে ডেভেলপ কৰিব বিচাৰি থাকে। হিউমেন বিং অলৱেজ ৱান্ট টু ডেভেলপ হিমছেল্ফ। চ' সেই মানুহৰ যিটো নেচাৰ হয়, দ্য ভেৰি নেচাৰ অফ মেন, সেই বেচিছতে ৰাইটছটো আছে। ডেট ইজ দ্য পাৰ্পজ অফ দ্য ৰাইটছ। অ'কে, আৰু সেইকাৰণে ৰাইটছটোক নাম দিয়া হৈছে নেচাৰেল ৰাইটছ, বিকজ ইট ইজ ৰিলেটছ উইথ দ্য ভেৰি নেচাৰ অফ মেন। মানুহৰ প্ৰকৃতিৰ লগত যিহেতু জড়িত হয়। মানুহৰ প্ৰকৃতিটো কি? হিউমেন বিং অলৱেজ ৱান্টছ টু ডেভেলপ হিমছেল্ফ, আপগ্ৰেড হিমছেল্ফ। মানুহে সদায় নিজকে আগবঢ়াব বিচাৰে, মানুহে কেতিয়াও নিজকে পিছুৱাব নিবিচাৰে। মানুহে আজি যিটো পজিশ্যনত আছে, সেই পজিশ্যনটোৰ পৰা মানুহে সদায় আগবাঢ়ি যাব বিচাৰে। ডেট ইজ দ্য ভেৰি নেচাৰ অফ মেন। আৰু এই ৰাইটছবোৰ সেই নেচাৰটোৰ লগত ৰিলেট হয়, অৰ্থাৎ সেই ৰাইটছবোৰ পালেহে মানুহে নিজৰ নেচাৰটোৰ মতে কাম কৰিব পাৰিব, নিজকে আগুৱাই লৈ যাব পাৰিব। চ' সেইকাৰণে যিহেতু এই অধিকাৰবিলাক মানুহৰ সেই প্ৰকৃতিৰ লগত জড়িত হয়, সেইকাৰণে ইয়াক প্ৰাকৃতিক অধিকাৰ বুলি কোৱা হয়। চ' হেন্স বিকজ দিজ ৰাইটছ আৰ ৰিলেটছ উইথ দ্য ভেৰি নেচাৰ অফ মেন, ডেটছ ৱাই ইট ইজ টাৰ্ম এজ নেচাৰেল ৰাইটছ। ঠিক আছে। চ' ডেট ইজ আ টেলিঅলজিকেল ভিউ। এণ্ড ৱেন উই ডিছকাছ কণ্টেক্সুৱেল বেচিছ অফ নেচাৰেল ৰাইটছ, উই mention three important names. There is Thomas Hobbes, John Locke, Jean-Jacques Rousseau. Just like that, when we discuss teleological view of natural rights, we have to mention two names. আমি দুটা নাম আমি ল'বই লাগিব. That two names are, one is Thomas Paine, another is T.H. Green. তো এটা হৈ গ'ল থমাছ পেইন, আনজন হৈ গ'ল T.H. Paine. T.H. Green. এই দুজনৰ নাম আমি সদায় ল'বই লাগিব। তো প্ৰথমে আহোঁ আমি থমাছ পেইনৰ ওচৰত। তো থমাছ পেইনে কি কৈছে? তো থমাছ পেইনৰ এখন ফেমাছ বুক আছিলে, ৰাইটছ অফ মেন। তো ৰাইটছ অফ মেন যিখন তেওঁৰ কিতাপ আছিলে, যথেষ্ট পপুলাৰ কিতাপ আছিলে। এণ্ড আই থিংক বহুত মানে চৰ্চিত হৈছিলে তেওঁৰ ৰাইটছ অফ মেন কিতাপখন। আৰু পাব্লিছ ইয়েৰ আছিলে আই থিংক 1791 পাব্লিছ ইয়েৰ আছিলে। আৰু এই ৰাইটছ অফ মেন ইমানেই পপুলাৰ হৈছিলে যে এটা বেচিছ হৈ গৈছিলে। অ'কে, এটা মানে মানুহৰ যে নিজৰ অধিকাৰৰ কাৰণে যে সংগ্ৰাম কৰিব লাগে, তাৰ এটা বেচিছ হৈ গৈছিলে ৰাইটছ অফ মেন কিতাপখন। আৰু ক'বলৈ গ'লে থমাছ পেইনে ফ্ৰেঞ্চ ৰেভলিউশ্যন যিটো হৈছিলে, যিটো 1789 ফ্ৰেঞ্চ ৰেভলিউশ্যন ষ্টাৰ্ট হৈছিলে। চ' ফ্ৰেঞ্চ ৰেভলিউশ্যনৰ অন্যতম ছাপৰ্টাৰ আছিলে থমাছ পেইন। আৰু আমি এইটো ক'লেও ভুল নহ'ব যে সেই ফ্ৰেঞ্চ ৰেভলিউশ্যনটোক ছাপৰ্ট কৰিয়েই থমাছ পেইনে এখন কিতাপ লিখিছিলে, ৰাইটছ অফ মেন। ঠিক আছে, কাৰণ ফ্ৰেঞ্চ ৰেভলিউশ্যন ষ্টাৰ্ট হৈছিলে 1789 আৰু ৰাইটছ অফ মেন পাব্লিছ হৈছে 1791। ঠিক আছে। চ' আফটাৰ 2 years ষ্টাৰ্টিং অফ দ্য ফ্ৰেঞ্চ ৰেভলিউশ্যন। গতিকে ফ্ৰেঞ্চ ৰেভলিউশ্যন আৰম্ভ হোৱাৰ 2 বছৰৰ পিছতে ৰাইটছ অফ মেনখন পাব্লিছ হৈছে। ঠিক আছে। এণ্ড he actually defends this French Revolution through his arguments and points in this book. গতিকে এইখন কিতাপত তেওঁ যিবোৰ পইণ্ট কৈছিলে, যিবোৰ তেওঁ আৰ্গুমেণ্ট দিছে, তাৰ দ্বাৰা বেচিকেলি তেওঁ ফ্ৰেঞ্চ ৰেভলিউশ্যনটোক সমৰ্থন কৰিছে যে ফ্ৰেঞ্চ ৰেভলিউশ্যনটো এটা লজিকেল ৰেভলিউশ্যন হয়। গতিকে ৰাইটছ অফ মেন বহুত পপুলাৰ কিতাপ আছিলে। আৰু সেই ৰাইটছ অফ মেনতে তেওঁ নেচাৰেল ৰাইটছৰ কথাও কৈছে। And however, he did not accept the doctrines of social contract regarding the concept of natural rights. গতিকে যেতিয়া নেচাৰেল ৰাইটছৰ কনচেপ্টৰ কথা আহিছে, তেওঁ যিটো ছ'চিয়েল কণ্ট্ৰেক্ট থিয়ৰিটোৱে নেচাৰেল ৰাইটছ সম্পৰ্কে যিটো কৈ গৈছে, থমাছ হবছ হওক, জন লক হওক বা ৰুচু হওক, তেওঁলোকৰ সেই ডক্ট্ৰিনটোক থমাছ পেইনে একচেপ্ট কৰা নাই। বিকজ যিকোনো চুক্তি, বিকজ ছ'চিয়েল কণ্ট্ৰেক্টত বেছিকৈ কি আছে? কণ্ট্ৰেক্ট আছে, এটা চুক্তি আছে। ঠিক আছে। চ' একৰ্ডিং টু ছ'চিয়েল কণ্ট্ৰেক্ট থিয়ৰি, পিপল live in a state of nature before the creation of civil society, before the creation of the state, before the forming of government. গতিকে মানুহ, চৰকাৰ, ৰাষ্ট্ৰ সৃষ্টি এইবিলাকৰ আগতে মানুহ কি আছিলে? ষ্টেট অফ নেচাৰ, প্ৰাকৃতিক ৰাজ্যত আছিলে। এণ্ড ইন ডেট ষ্টেট অফ নেচাৰ পিপল এনজয় নেচাৰেল ৰাইটছ। মানুহে কিছুমান নেচাৰেল ৰাইটছ এনজয় কৰিছিলে। এণ্ড আফটাৰ দ্য ফৰ্মিং অফ চিভিল ছ'চাইটি, দিছ নেচাৰেল ৰাইটছ ট্ৰেন্সফৰ্ম ইনটু লিগেল ৰাইটছ। সেইখিনি লিগেল ৰাইটছলৈ ট্ৰেন্সফৰ্ম হৈ গ'ল। ইভেন থমাছ হবছেটো কৈছিলে যে চিভিল ছ'চাইটি ফৰ্ম হোৱাৰ পিছত নেচাৰেল ৰাইটছৰ কোনো ৰেলিভেঞ্চে নাই, নেচাৰেল ৰাইটছৰ কোনো কামেই নোহোৱা হৈ গ'লগৈ। একেটা বস্তু ৰুচুৱে কৈছিলে।
হাউএভাৰ লকে অলপ বেলেগ এটা ভিউ দিছিলে লকৰ মতে নেচাৰেল ৰাইটছ থাকিবই সদায় থাকিব সেইখিনি ষ্টেটে প্ৰটেকশ্যন দিব লাগিব ঠিক আছে কিন্তু গোটেই তিনিজনে আল্টিমেটলি এটা কথাৰ ওপৰতে গুৰুত্ব দিছিলে ডেট ইজ আ কণ্ট্ৰেক্ট ছ'চিয়েল কণ্ট্ৰেক্ট ডেটছ ৱাই দে আৰ টাৰ্ম এজ কণ্ট্ৰেকচুৱেলিষ্ট বাট থমাছ পেনে কৈছে যে সেইটো বিশ্বাস কৰা নাছিলে থমাছ পে ডিড নট একচেপ্ট দ্য ডক্ট্ৰিন অফ ছ'চিয়েল কণ্ট্ৰেক্ট হুইচ ৱাজ ইটাৰ্নেলি বাইণ্ডিং এণ্ড ইম্পেয়াৰমেণ্ট ইন দ্য ৱে অফ প্ৰগ্ৰেছ গতিকে সেই বস্তুটোক তেওঁ সমৰ্থন কৰা নাছিলে যে এনেকুৱা এখন চুক্তি হ'ব পাৰে যি মানে গোটেই চিৰজীৱন থাকিব এনেকুৱা চুক্তিটো পচিবল নহয় ঠিক আছে হাউ ইজ ইট পচিবল এতিয়া জেনেৰেশ্যন বাই জেনেৰেশ্যন আমি কি একেখন চুক্তিয়ে মানি থাকিম নেকি So that's why he said that every generation should be free to think and act for itself. প্ৰতিটো জেনেৰেশ্যন প্ৰতিটো প্ৰজন্মৰ মানুহে সেইটো কেপাবিলিটি আছে তেওঁলোকে ফ্ৰীলি মুকলিকৈ তেওঁলোকে চিন্তা কৰিব পাৰে আৰু নিজৰ কাৰণে তেওঁলোকে নিজে একশ্যন ল'ব পাৰে নিজে নিজৰ কাৰণে তেওঁলোকে সুবিধাৰ সৃষ্টি কৰি ল'ব পাৰে তেওঁলোকৰ পৰিৱেশ সৃষ্টি কৰি ল'ব পাৰে গতিকে সেই বহুত জেনেৰেশ্যন আগতে হোৱা চুক্তি এখন মানুহে আজিৰ জেনেৰেশ্যনত কিয় মানি থাকিব why we need to follow the agreement signed before thousands years before ইমান হাজাৰ হাজাৰ বছৰ আগত কৰা যদি সঁচাকৈ চুক্তি হৈছিলে সঁচাকৈ যদি এগ্ৰিমেণ্ট হৈছিলে যিটো কণ্টেক্সুৱেল থিংকাৰ্ছবিলাকে কয় যে এগ্ৰিমেণ্ট হৈছিলে যদি সঁচাকৈ এগ্ৰিমেণ্ট হৈছিলে তেতিয়াহ'লে আমি ইমান বছৰ পিছতো একেখন এগ্ৰিমেণ্ট কেলৈ মানি আছোঁ আমাৰ জেনেৰেশ্যনে কেলৈ মানি আছে এগ্ৰিমেণ্টটো কিমান জেনেৰেশ্যনৰ আগত হৈছিলে আৰু সেইটো পচিবলে নহয় এনেকুৱা এভাৰলাষ্টিং এগ্ৰিমেণ্ট থাকে নেকি ক'ৰবাত সেইটো কেতিয়াও সম্ভৱ নহয় এগ্ৰিমেণ্টৰ এটা টাৰ্ম এটা থাকে এগ্ৰিমেণ্ট যেতিয়া থাকিব এগ্ৰিমেণ্টৰ এটা পিৰিয়ডো থাকিব 10 বছৰ 15 বছৰ 20 বছৰ ঠিক আছে ইমান একেবাৰে এভাৰলাষ্টিং এগ্ৰিমেণ্ট ক'ৰবাত থাকিব নাই যে ইমান হাজাৰ হাজাৰ বছৰ আগতে মানুহে এখন চুক্তি কৰিছিলে এতিয়ালৈকে সেই চুক্তিখন চলি আছে চ' ইজ দ্যাট পচিবল সেইটো সম্ভৱ হয়নে চ' এইটো সম্ভৱ নহয় সেইটো কাৰণে পেনে এই থিয়ৰিটো ৰিজেক্ট কৰিছে আৰু কৈছে যে ৰাইটছ কেনট কাম ফ্ৰম দ্য চাৰ্টাৰ অৰ এগ্ৰিমেণ্ট কৰি কিবা চুক্তি কৰি চাৰ্টাৰৰ পৰা চনদৰ পৰা চুক্তিৰ পৰা অধিকাৰ নাহে ঠিক আছে অধিকাৰ আহে ক'ৰ পৰা বাই নেচাৰ অফ মেন মানুহৰ সেই নেচাৰটো প্ৰকৃতিৰ পৰা আহে সেইটো কাৰণে প্ৰাকৃতিক অধিকাৰ কৈছে কাৰণ মানুহৰ নিজক বিকাশ কৰিবৰ কাৰণে মানুহে সদায় বিচাৰে মানুহৰ সেই প্ৰকৃতিৰ লগত খাপ খাবলৈ কিছুমান অধিকাৰ উৎপন্ন হয় ঠিক আছে চ' ডেট ইজ দ্য কনচেপ্ট অফ নেচাৰেল ৰাইটছ গতিকে এই ছ'চিয়েল কণ্টেক্ট মানে নহয় যে আগতে অধিকাৰ আছিলে তাৰপিছত চিভিল ছ'চাইটি ফৰ্ম হ'ল সেই অধিকাৰখিনি লিগেল ৰাইটছ হৈ গ'ল এগ্ৰিমেণ্ট কৰি পিনে তো এগ্ৰিমেণ্টটো এতিয়ালৈকে কেনেকৈ আছে বস্তুটো এগ্ৰিমেণ্টৰ এটা পিৰিয়ড থাকিব এভাৰলাষ্টিং এগ্ৰিমেণ্ট হাউ ইজ ইট পচিবল চ' ডেট ইজ আ থমাছ পেইন ভিউ অ'কে নাও we are talking about T.H. Green তো আমি এটা T.H. Greenৰ ভিউলৈ যাওঁ now what the views of T.H. Green কি বুলি কৈছে that his view was that the rights of man do not originated from an inspiring law কোনো ধৰণৰ আইনৰ পৰা উদ্ভৱ হোৱা নাই অধিকাৰসমূহ ক'ৰ পৰা উদ্ভৱ হৈছে came from the moral character of man himself মানুহৰ যিটো নৈতিক চৰিত্ৰ সেই নৈতিক চৰিত্ৰৰ পৰাই অধিকাৰৰ জন্ম হৈছে গতিকে কোনো ইনস্পায়াৰিং ল'ৰ পৰা কোনো আইনৰ পৰা ই জন্ম হোৱা নাই যে কোনোবাই আইন আনি দিলে তাৰ পৰা অধিকাৰ জন্ম হ'ল ঠিক আছে চ' অধিকাৰৰ ক্ষেত্ৰত কি আছে কোনো ৰাষ্ট্ৰৰ ৰিকগনিশ্যনৰ প্ৰয়োজন নাই তেতিয়াহ'লে কিহৰ ৰিকগনিশ্যনটো লাগিব কাৰ স্বীকৃতি লাগিব দ্য মৰেল কনচিয়াছনেছ অফ দ্য কমিউনিটি চ' দ্য ৰাইটছ ডিপেণ্ডছ অন দ্য মৰেল কনচিয়াছনেছ অফ দ্য কমিউনিটি এণ্ড নট দ্য ষ্টেট তেতিয়াহ'লে অধিকাৰ কাৰ ওপৰত নিৰ্ভৰশীল অধিকাৰ নিৰ্ভৰশীল হৈছে সেই কমিউনিটিটো যিটো সম্প্ৰদায়ত আমি আছোঁ যিটোখন সমাজত আমি আছোঁ তাৰ মৰেল কনচায়েন্সৰ ওপৰত যে মৰেল কনচিয়াছনেছৰ ওপৰত তাৰ মৰেল কনচিয়াছনেছৰ ওপৰত যে তাৰ মানুহখিনি নৈতিকভাৱে কিমান সবল হয় নৈতিকভাৱে কিমান সচেতন হয় গতিকে তেওঁলোকৰ সেই নৈতিকতাৰ বেচিছত তেওঁলোকে যি অধিকাৰসমূহ প্ৰদান কৰিব সেয়াই হৈছে অধিকাৰৰ মেইন ভেটি ৰাষ্ট্ৰৰ সন্মতি বা ৰাষ্ট্ৰৰ স্বীকৃতিৰ কথা ইয়াত নাহে ঠিক আছে তাৰ মানে গ্ৰীনে কাৰ ওপৰত বেছি গুৰুত্ব দিছে আইডিয়েল ৰাইটছৰ ওপৰত গুৰুত্ব দিছে আদৰ্শগত অধিকাৰৰ ওপৰত না কি লিগেল ৰাইটছৰ ওপৰত তেওঁ আইনগত অধিকাৰৰ কথা ইমান গুৰুত্ব দিয়া নাই তাৰমানে ৰাইটছক লিগেলি বাইণ্ডিং কৰিলেহে যে ৰাইটছ হ'ব সেইটো কথা তেওঁ কোৱা নাই তেওঁ কৈছে যে ৰাইটছ কাম ফ্ৰম দ্য মৰেল কেৰেক্টাৰ অফ মেন হিমছেল্ফ মানুহৰ নিজৰ নৈতিক চৰিত্ৰৰ পৰা ৰাইটছটো আহে সকলো মানুহৰ এটা মৰেলিটি থাকে
নৈতিকতা থাকে। চ' এভৰি হিউমেন বিং হেজ দ্য মৰেলিটি। সেই মৰেলিটিৰ বেচিছত মানুহে এইটোৰ ধাৰণা উদ্ভৱ হয় যে এইখিনি অধিকাৰ মানুহক পাব লাগে, ঠিক আছে। দিছ ৰাইটছ শ্বুড বি গিভেন টু দ্য মেন। তো সেই মৰেল কেৰেক্টাৰ বা ৰাইটছটো আহে, আৰু ৰাইটছটো ৰিকগনাইজ কমিউনিটিয়ে কেনেকৈ কৰিব? অন দ্য মৰেল কনচিয়াছনেছ। কমিউনিটিৰ সেই মৰেল কনচিয়াছনেছটো যেতিয়া আহিব তেতিয়া ৰাইটছটো কনচিডাৰ কৰিব। ফৰ এক্সাম্পল, ছাপ'জ এখন ছ'চাইটিত মহিলাসকলক পঢ়িবলৈ দিয়া নহয়, ছাপ'জ উইমেন এডুকেশ্যনটো নাই, মহিলাসকলক ছোৱালীবিলাকক স্কুল যাব নিদিয়ে ধৰি ল'লোঁ, ঠিক আছে, তেওঁলোকৰ সেই ৰাইটছটো নাই। এতিয়া কি কাৰণে ৰাইটছটো নাই? বিকজ তাৰ কমিউনিটিৰ যিখিনি মানুহ আছে, সেইখন সমাজৰ যিখিনি মানুহ আছে, তেওঁলোকৰ সেই মৰেল কনচিয়াছনেছটো অহা নাই, নৈতিকতা সেই মানে সচেতনতাটো অহা নাই, নৈতিক সচেতনতাটো যে মহিলাসকলো ছোৱালীসকলকো সমানে পঢ়িবৰ সুবিধা দিব লাগে, সমানে পুৰুষৰ সমানে অধিকাৰ দিব লাগে। তো সেই মৰেল কনচিয়াছনেছটো অহা নাই। তো সেই মৰেল কনচিয়াছনেছটো অহা নাই কাৰণে অধিকাৰ পোৱা নাই। গতিকে ইয়াত ষ্টেটৰ ফালৰ পৰা অধিকাৰ নাপায়, যিহেতু কমিউনিটিতে মৰেল কনচিয়াছনেছটো অহা নাই। কিন্তু যিবোৰ কমিউনিটিত সেই মৰেল কনচিয়াছনেছটো আহিব, তাৰ সমাজত তাৰ ষ্টেটত সেই অধিকাৰসমূহ কিন্তু মহিলাসকলে পাব। যেনেকৈ এতিয়াও মডাৰ্ণ এজতো বহুতখিনি দেশ আছে য'ত মহিলাসকলে প্ৰপাৰ অধিকাৰ এতিয়াও পোৱা নাই। কি কাৰণে পোৱা নাই? তাততো এতিয়াও ষ্টেট ফৰ্ম হৈ গ'ল, চিভিল ছ'চাইটি ফৰ্ম হৈ গ'ল। দেন হোৱাই উইমেন আৰ ষ্টিল ডিপ্ৰাইভ ফ্ৰম দেয়াৰ ৰাইটছ। তেতিয়াহ'লে মহিলাসকলে এতিয়াও তেওঁলোকৰ অধিকাৰ কিয় পোৱা নাই? চিভিল ছ'চাইটি যদি আমি কণ্টেক্সুৱেল থিয়ৰী বেচিছত চাওঁ বা বেলেগ থিয়ৰী বেচিছত চাওঁ, চিভিল ছ'চাইটি আছে, ষ্টেট আছে, গভৰ্ণমেণ্ট আছে, তেতিয়াহ'লে সেই অধিকাৰসমূহ পাব লাগিছিলে, প্ৰটেকশ্যন দিব লাগিছিলে। কেলৈ দিয়া নাই? কাৰণ যদি আমি টি এছ গিনৰ ভিউটো লওঁ, কাৰণ তেওঁলোকৰ কমিউনিটিতে সেই মৰেল কনচিয়াছনেছটো অহা নাই। যেতিয়া আহিব মৰেল কনচিয়াছনেছটো, অট'মেটিকলি মহিলাসকলে সেইখিনি অধিকাৰ পাই যাব, বা বেলেগ অধিকাৰৰ ক্ষেত্ৰতো একেই কনচেপ্ট আহিব যে মৰেল কনচিয়াছনেছটো আহিলে অধিকাৰসমূহ পাব। সেই মৰেল কনচিয়াছনেছটো কমিউনিটিত আহিব লাগিব। গতিকে ষ্টেটৰ ৰোলটো, চিভিল ছ'চাইটিৰ ৰোলটো পিছত আহিব। প্ৰথমতে কমিউনিটিৰ সেই ৰেকগনাইজ কৰিব লাগিব অধিকাৰটো, আৰু সেই ৰেকগনিশ্যনটো ক'ৰ পৰা আহিব? ফ্ৰম দ্য মৰেল কনচিয়াছনেছ অফ দ্য কমিউনিটি, ঠিক আছে। চ' সেইটো টি এছ গিনৰ ভিউ। চ' বেচিকেলি এই দুজন থিংকাৰৰ কথাই কোৱা হয় যেতিয়া আমি টেলিঅলজিকেল ভিউ কথা পাতিম নেচাৰেল ৰাইটছৰ ওপৰত। গতিকে দুইটা ভিউ যদি আমি ডিছকাছ কৰোঁ, দুইটা আমি কণ্টেক্সুৱেল ভিউ পঢ়িলোঁ, টেলিঅলজিকেল এতিয়া ডিছকাছ কৰিলোঁ। গতিকে এতিয়া জাষ্ট ইউ থিংক এণ্ড ডিছকাছ। তো তোমালোকক ভাবিবৰ বাবে আৰু আলোচনা কৰিবৰ কাৰণে মই এটা টপিক দিছোঁ যে একৰ্ডিং টু ইউ হুইচ থিয়ৰী, হুইচ ভিউ ইজ পাৰফেক্ট ফৰ দ্য কনচেপ্ট অফ নেচাৰেল ৰাইটছ, কণ্টেক্সুৱেল অৰ টেলিঅলজিকেল। গতিকে তোমালোকে এইটো ভাবিবা আৰু আলোচনা কৰিবা নিজৰ মাজত যে কোনটো ভিউ তোমালোকৰ একৰ্ডিং টু ইউ, তোমালোকৰ কাৰণে কোনটো ভিউ পাৰফেক্ট হয়। কণ্টেক্সুৱেলটো তোমালোকে মানিব বিচাৰিবা নে টেলিঅলজিকেলটো, ঠিক আছে। অ'কে, তো এতিয়া আমি যাম ক্ৰিটিচিজিমলৈ, সমালোচনালৈ। কিহৰ ক্ৰিটিচিজিম? নেচাৰেল ৰাইটছ কনচেপ্টটোৰ ক্ৰিটিচিজিম। So in spite of historical significance of the theory of natural rights, there is lot of criticism. তো যদিও নেচাৰেল ৰাইটছ কনচেপ্টটোৰ, প্ৰাকৃতিক অধিকাৰ ধাৰণাটোৰ যথেষ্টখিনি ঐতিহাসিকভাৱে ইয়াৰ গুৰুত্ব আছে, ইয়াৰ কথা সকলোৱে পাতে, ইয়াৰ থিয়ৰিটোৰ গুৰুত্ব আছে, কিন্তু তথাপিও ইয়াৰ কিন্তু বহুতখিনি সমালোচনাও আছে। দেয়াৰ ইজ লটছ অফ ক্ৰিটিচিজিম। অ'কে, ইয়াৰ বেছিক ক্ৰিটিচিজিমটো এটাই আহে যে যিটো একেবাৰে বেছিক ক্ৰিটিচিজিম অফ দ্য নেচাৰেল কনচেপ্ট, ডেট টু ডিফাইন দ্য টাৰ্ম নেচাৰেল, ঠিক আছে। প্ৰথম ক্ৰিটিচিজিম এইটোৱে আহে যে it is really difficult and sometimes impossible to define the term natural. Natural মানে কি একচুৱেলি, প্ৰাকৃতিক মানে একচুৱেলি হয় কি, সেই বস্তুটো ডিফাইন কৰাটো এটাকে টান কাম। গতিকে য'ত নেচাৰেল শব্দটো ডিফাইন কৰাটোৱে টান কাম, ৰাইটছটো আমি ডিফাইন কৰি দিলোঁ, ঠিক আছে, কিন্তু ডিফাইন কৰাটো টান কাম হৈছে নেচাৰেল ৱৰ্ডটো। আমি নেচাৰেল বুলি ক'লে কি বুজিম? প্ৰকৃতিৰ পৰা আহিছে মানে, প্ৰকৃতিৰ পৰা আহিছে মানে কেনেকৈ প্ৰকৃতিৰ পৰা আহিছে, ঠিক আছে। এতিয়া প্ৰকৃতি বুলি কওঁতে কি প্ৰকৃতি? মানুহৰ প্ৰকৃতি, সমাজৰ প্ৰকৃতি, নে গোটেই পৰিৱেশৰ প্ৰকৃতি, মানে কি প্ৰকৃতিৰ পৰা আহিছে? গতিকে সেই প্ৰাকৃতিক বস্তুটো, নেচাৰেল যিটো প্ৰাকৃতিক, এই ৱৰ্ডটো ডিফাইন কৰাটো এটা টান কাম, ঠিক আছে। তো সেইটো ইয়াৰ বেছিক এটা ক্ৰিটিচিজিম। তাৰপিছত নেক্সট ক্ৰিটিচিজিমটো আহে that there is no commonly agreed list of natural rights, ঠিক আছে। তো ইয়াত এই পইণ্টটো কৈছে there is no commonly agreed list of natural rights। তাৰমানে if you looking to all the thinkers point of view regarding the concept of natural rights, every thinkers, every writers have their own list of natural rights,
ঠিক আছে প্ৰতিজন থিংকাৰে নিজৰ নিজৰ লিষ্ট দাঙি ধৰিছে নেচাৰেল ৰাইটছৰ যে এইখিনি নেচাৰেল ৰাইটছত পৰে থমাছ হবছৰ লিষ্টখন বেলেগ জন লকৰ লিষ্টখন বেলেগ ৰুছুৰ লিষ্টখন বেলেগ থমাছ পেইনৰ লিষ্টখন বেলেগ টি.এছ. গ্ৰীনৰ লিষ্টখন বেলেগ তো এভৰি থিংকাৰ হেভ দেয়াৰ অ'ন লিষ্ট কিছুমান ৰাইটছ তাৰ কমন আহি যায় কিছুমান কমন নহয় ঠিক আছে তো বেচিকেলি দেয়াৰ ইজ ন' কমনলি এগ্ৰিড লিষ্ট যে এইখিনিয়ে নেচাৰেল ৰাইটছ হয় তেনেকুৱা এখন কমন লিষ্ট নাই যে এই 10টা ৰাইটছ এই 20টা ৰাইটছ এই 30টা ৰাইটছ বোলে নেচাৰেল ৰাইটছ হয় তেনেকুৱা কমন লিষ্ট এখন নাই চ' এভৰি থিংকাৰ এভৰি ৰাইটাৰ হেজ দেয়াৰ অ'ন লিষ্ট তেওঁলোকৰ নিজৰ নিজৰ লিষ্ট আছে সেই লিষ্ট মতে তেওঁলোকে কৈছে যে এইখিনি নেচাৰেল ৰাইটছত পৰে যেনেকৈ জন লকে ক'লে ৰাইট টু প্ৰপাৰ্টি ৰাইট টু লিবাৰ্টি ৰাইট টু লাইফ এইবিলাক নেচাৰেল ৰাইটছত পৰে ৰাইট টু ছিকিউৰিটি ঠিক আছে থমাছ হবছে আকৌ বেলেগ কিছুমান ৰাইটছৰ কথা কৈছে ঠিক আছে তো কমনলি লিষ্ট একো নাই নেচাৰেল ৰাইটছৰ চ' ডেট ইজ আনাডাৰ ক্ৰিটিচিজম দেন নেক্সট ক্ৰিটিচিজম ইজ দেট দিছ ইজ এ ভেৰি ইম্পৰ্টেণ্ট ক্ৰিটিচিজম দেট ইজ নেচাৰেল ৰাইটছ অলৱেজ কনফ্লিক্ট উইথ ওৱান আনাডাৰ নেচাৰেল ৰাইটছবোৰ কি হয় সদায় ইটো ৰাইটছৰ লগত সিটো ৰাইটছৰ কনফ্লিক্ট হয় তো কেনেকৈ ইটো ৰাইটছৰ লগত সিটো ৰাইটছৰ কনফ্লিক্ট হয় সংঘৰ্ষ হয় হাউ ওৱান নেচাৰেল ৰাইটছ কনফ্লিক্ট উইথ আনাডাৰ লেটছ টেক এ এক্সাম্পল অফ ৰাইট টু ইকুৱেলিটি এণ্ড ৰাইট টু প্ৰপাৰ্টি ছাপ'জ ঠিক আছে এণ্ড এজ ৱেল এজ ৰাইট টু লিবাৰ্টি তিনিটা ৰাইটছ মেইনলি আমি লৈ লৈছোঁ বহুত ইম্পৰ্টেণ্ট ৰাইটছ হয় ৰাইট টু লিবাৰ্টি ৰাইট টু ইকুৱেলিটি ৰাইট টু প্ৰপাৰ্টি ঠিক আছে তো এইকেইটা নেচাৰেল ৰাইটছ বুলি ধৰিছে জন লকে এইকেইটা ৰাইটছৰ ওপৰত গুৰুত্ব দিছে তো এতিয়া ৰাইট টু প্ৰপাৰ্টি দিছে তাৰমানে ৰাইট টু প্ৰপাৰ্টি মানে কি সকলোৱে নিজৰ সম্পত্তি আহৰণৰ অধিকাৰ আছে আকৌ তাৰ লগত আকৌ ৰাইট টু ইকুৱেলিটিও দিছে চ' ইফ এভৰি পাৰ্চন হেজ ৰাইট টু ইকুৱেল প্ৰপাৰ্টি তো প্ৰপাৰ্টি অধিকাৰ যিহেতু আছে আকৌ এফালে ৰাইট টু ইকুৱেলিটি দিছে যদি সকলোৱে প্ৰপাৰ্টি আহৰণৰ অধিকাৰ আছে ৰাইট টু ইকুৱেলিটিটো তেতিয়া মেইনটেইন হ'ব নোৱাৰে কাৰণ কাৰোবাৰ বহুত বেছি প্ৰপাৰ্টি থাকিব কাৰোবাৰ একোৱে নাথাকিব চ' হাউ ই কেন গিভ দ্য ৰাইট টু ইকুৱেলিটি তেনেকৈ ৰাইট টু লিবাৰ্টি আৰু ইকুৱেলিটিটো মানে পচিবল নহয় একেলগতে ৰাইট টু লিবাৰ্টিত চব লিবাৰ্টি যোনে যি মতে তাই কৰিব আকৌ তাতে আকৌ ৰাইট টু ইকুৱেলিটি আমি এষ্টাব্লিছ কৰিব বিচাৰিছোঁ আৰু যিহেতু নেচাৰেল ৰাইটছ হয় তো ইয়াৰ কোনো অথৰিটি নাই তো তেতিয়াহ'লে কোনে অথৰাইজ কৰিব কোনে ঠিক কৰিব যে কিমানখিনিলৈকে আমি লিবাৰ্টি দিম কিমানখিনিলৈকে আমি ইকুৱেলিটি দিম চ' হু ডিফাইন দ্য বাউণ্ডেৰী লাইনটো কোনে ডিফাইন কৰিব চ' ডেট ইজ দ্য প্ৰব্লেম উইথ দ্য নেচাৰেল ৰাইটছ বিকজ ইট ইজ নেচাৰেল ৰাইটছ ত' দেয়াৰ ইজ ন' অথৰিটি কোনো অথৰিটি নাই যিহেতু এইটো নেচাৰ বাই নেচাৰ আহিছে প্ৰকৃতিৰ পৰা আহিছে ঠিক আছে চ' কোনো অথৰিটি নাই কোনো ইয়াত বাউণ্ডেৰী লাইন আঁকি দিব নোৱাৰে তেতিয়াহ'লে লিবাৰ্টি মানে আনলিমিটেড লিবাৰ্টি বুলি ধৰিব লাগিব আৰু ইকুৱেলিটি মানে এবছলিউট ইকুৱেলিটি ধৰিব লাগিব কিন্তু দুইটা একেলগতে কেতিয়াও পচিবল নহয় যদি অথৰিটি থাকে এটা লিমিট ছেট কৰিবৰ কাৰণে তেতিয়া পচিবল হ'ব কিন্তু নেচাৰেল ৰাইটছ মানে কি ইটছ ডাজন্ট ডিপেণ্ডছ অন দ্য অথৰিটিৰ ওপৰত ডিপেণ্ডে নকৰে কিন্তু অথৰিটি নাথাকিলে সেই মাজৰ বাউণ্ডেৰী লাইনডাল কোনে আঁকিব যে ডেট লিবাৰ্টি ইমানখিনিহে লিবাৰ্টি থাকিব আৰু ইকুৱেলিটি ইমানখিনিলৈকেহে হ'ব সেই বাউণ্ডেৰী লাইনটো কোনে আঁকিব চ' ডেট ইজ দ্য প্ৰব্লেমছ অফ নেচাৰেল ৰাইটছ নেচাৰেল ৰাইটছ কনফ্লিক্ট উইথ ওৱান আনাডাৰ তেওঁলোকৰ ৰাইটছবোৰ নিজৰ মাজতে কনফ্লিক্টটো হয় সংঘৰ্ষটো হয় অ'কে নেক্সট ক্ৰিটিচিজম ইজ দেট দিছ ক্ৰিটিচিজম ইজ মেইনলি মেড বাই দ্য প্ৰমোটাৰ অফ দ্য লিগেল ৰাইটছ থিয়ৰী তেওঁলোকৰ ছাপৰ্টাৰ বা প্ৰমোটাৰসকলে এইটো কয় যে ৰাইটছ কেনট বি ইনজয়ড ইন ভেকুৱাম অ'কে তাৰমানে অধিকাৰসমূহ কেতিয়াও এটা শূন্যৰ পৰা নাহে ঠিক আছে অধিকাৰ পাবলৈ হ'লে কি লাগিব অধিকাৰ পাবলৈ হ'লে এটা অথৰিটি লাগিবই চ' লিগেল ৰাইটছ থিয়ৰীৰ ছাপৰ্টাৰখিনিয়ে ক'ব খোজে যে ৰাইটছ কেনট বি কাম ফ্ৰম দ্য ভেকুৱাম দে ক্ৰিটিচাইজ দ্য কনচেপ্ট অফ নেচাৰেল ৰাইটছ বিকজ ষ্টেট লাগিব ৰাইটছৰ কাৰণে অথৰিটি লাগিব দেয়াৰ মাষ্ট বি ছাম অথৰিটি টু প্ৰটেক্ট এণ্ড এনফৰ্চ দ্য ৰাইটছ অধিকাৰখিনি প্ৰটেকশ্যন দিবৰ কাৰণে ৰক্ষণাবেক্ষণ দিবৰ কাৰণে অধিকাৰখিনি এনফৰ্চ কৰিবৰ কাৰণে কাৰ্যকৰী কৰিবৰ কাৰণে কোনোবা অথৰিটিটো লাগিবই এনেই ওপৰতেতো অধিকাৰ কাৰ্যকৰী হৈ নাথাকে আকৌ প্ৰটেকশ্যন কোনে দিব আজি মোৰ ৰাইটছ টু লিবাৰ্টি আছে বুলি কৈছোঁ বা মোৰ ৰাইটছ টু ইকুৱেলিটি আছে বুলি কৈছোঁ যেনেকৈ কনফ্লিক্টটো হৈ আছে দুইটা ৰাইটছৰ মাজত ধৰি লওক এতিয়া ৰাইট টু লিবাৰ্টি আছে নেকি যোনে যি মন যায় কৰি আছে নিজৰ ছাপ'জ গাড়ীখন ৰাস্তাৰ মাজত চলাই গৈ আছে মই ৰাস্তা পোৱা নাই তেতিয়া মই কৈছোঁ যে মোৰ ৰাইটছ টু ইকুৱেলিটি আছে মোৰ ৰাস্তাত যাবলৈ অধিকাৰ আছে কিন্তু তেওঁ কৈছে যে মোৰ ৰাইটছ টু লিবাৰ্টি আছে মই যেনেকৈ চলাব লাগিলে তেতিয়াহ'লে কনফ্লিক্ট হৈ গৈছে আৰু সেইটো মাজত ঠিক কৰি দিবলৈ কোনো অথৰিটি নাই কাৰণ নেচাৰেল ৰাইটছৰ কোনো অথৰিটি নাথাকে তেতিয়াহ'লে সেই ৰাইটছটো মিনিংলেছ হৈ যাব তেতিয়াহ'লে সেইটো কাৰণে লিগেল ৰাইটছ থিয়ৰী ছাপৰ্টাৰবোৰে কৈছে যে ৰাইটছ কেনট বি ইনজয়ড ইন ভেকুৱাম এনেকুৱা ধৰণৰ ভেকুৱাম পৰিৱেশত ৰাইটছ কেতিয়াও এনজয় কৰিব নোৱাৰি এটা অথৰিটি লাগিবই ৰাইটছখিনি মেইনটেইন কৰিবৰ কাৰণে
ৰাইটছ মেইনটেইন কৰিব লাগিব। এনে জাষ্ট আৰু মই কোনোবাই কৈ দিলে আমাৰ এইখিনি ৰাইটছ আছে, তাৰ এটা বাউণ্ডেৰী লাইন এটা লাগিব, অথৰিটি এটা লাগিব, মেনেজ কৰিব লাগিব ৰাইটছখিনি। তো সেইটো কাৰণে অথৰিটি নোহোৱাকৈ ৰাইটছ ইনজয় কৰাটো পচিবলে নহয়। চ' দেয়াৰ মাষ্ট বি চাম অথৰিটি টু প্ৰটেক্ট এণ্ড এনফৰ্চ দেম। অ'কে, চ' সেইকাৰণে আজিকালি যুগত এতিয়া আমি দেখিছোঁ যে কোৰ্ট আছে প্ৰটেকশ্যনৰ কাৰণে, ৰাইটছ এনফৰ্চমেণ্ট কৰিবৰ কাৰণে ল' আছে, ল' বনাই পিনে ৰাইটছ আমাক দিয়ে। তাৰপিছতে প্ৰটেকশ্যনৰ কাৰণে কোৰ্ট আছে, জুডিচিয়েল ছিষ্টেম আছে, ঠিক আছে। গতিকে সেইবোৰ বস্তু লাগিব, নহ'লে ৰাইটছটো আমি কেনেকৈ এনজয় কৰিম। তো ডেট ইজ দ্য আনাডাৰ ক্ৰিটিচিজম। Then another criticism of natural rights concept is that there cannot be a permanent and unchanging catalog of rights. অধিকাৰসমূহ কেতিয়াও পাৰ্মানেণ্ট হ'ব নোৱাৰে আৰু কেতিয়াও সলনি নোহোৱাকৈ থাকিব নোৱাৰে। চ' ইট কেনট বি পাৰ্মানেণ্ট এণ্ড কেনট বি আনচেঞ্জিং, ঠিক আছে। তেনেকুৱা কেটেলগৰ ৰাইটছ থাকিবই নোৱাৰে, কাৰণ অধিকাৰসমূহ কি হয়, যেতিয়া মানে ছ'চাইটিত চেঞ্জ আহিব, ছ'চিয়েল চেঞ্জ আহিব, ইকনমিক চেঞ্জ আহিব, পলিটিকেল চেঞ্জ আহিব, অধিকাৰৰ নেচাৰ অবভিয়াছলি সলনি হ'ব। চ' নেচাৰ অফ ৰাইটছ মে বি চেঞ্জ, তেনে সলনি হ'ব পাৰে। গতিকে সেইটো কাৰণে আমি এটা ষ্ট্ৰিক্টলি থৈ দিব নোৱাৰোঁ যে এইকেইটা ৰাইটছে সদায় থাকিব বা এইখিনি ৰাইটছে সদায় লাগিব। উই কেনট ষ্টিক লাইক ডেট। চ' ৰাইটছ ইজ এ ডাইনামিক কনচেপ্ট। অধিকাৰটো হৈছে এটা ডাইনামিক কনচেপ্ট, গতিশীল ধাৰণা। সময়ৰ লগে লগে বাই দ্য চেঞ্জিং অফ টাইম ইট এডপ্টেড ইট চেল্ফ। তেওঁলোকে নিজৰ সেইটো এডপ্ট কৰি ল'ব অধিকাৰ। যে আজি এতিয়া যেনেকৈ ধৰি ল'লোঁ ৰিচেণ্টলি সুপ্ৰিম কোৰ্টে এটা ৰায়দান দিছিলে যে যিটো ইণ্টাৰনেট এক্সেছ, সেইটো এটা ৰাইটছৰ ভিতৰত পৰে। তাৰমানে মাজে মাজে যে গভৰ্ণমেণ্টে যে ইণ্টাৰনেট কাটি দিয়ে, কিবা কিবি গণ্ডগোল হ'লে ধুমাধুম ইণ্টাৰনেটটো কাটি দিয়ে। আমাৰ যিটো ৰিচেণ্টলি আছামত ইণ্টাৰনেট কাটি দিছিলে ডিউৰিং কাৰ ৰেভলিউশ্যন, তো সেইটো জম্মু কাশ্মীৰ ইণ্টাৰনেট কাটি দিছিলে বহুত দিন ধৰি। তো সেইটো বেচিছত মানে কোৰ্টে ৰায়দান দিছিলে যে ইণ্টাৰনেট এক্সেছটো এটা ৰাইটছৰ ভিতৰত পৰে আজিকালি। তো সেই বস্তুটো কিন্তু আগতে নাছিলে। আগতে কি কাৰণে নাছিলে, কাৰণ ইণ্টাৰনেটে নাছিলে আগতে। আৰু তাৰপিছত ইণ্টাৰনেট আহিলে যদিও সকলোৰে কাৰণে সেইটো এক্সেচেবল নাছিলে, বহুত মানে খুব কম মানুহে ইণ্টাৰনেট এনজয় কৰিছিলে। তাৰপৰা লাহে লাহে যেতিয়া মোবাইল ফোনছ হ'ল, অলপমান মানুহে এনজয় কৰিলে, কিন্তু সেইটো বহুত দাম বহুত বেছি আছিলে। আমি 1 GB 2 GBতে 400-500 টকা দিবলগীয়া হৈছিলে, ঠিক আছে। লাহে লাহে যেতিয়া আমাৰ ইণ্ডিয়াত জিঅ' মোবাইল আহিলে, তেতিয়াৰ পৰা ইণ্টাৰনেট ছাৰ্ভিচটো অলমষ্ট ফ্ৰী নিচিনা হৈ গ'লগৈ আৰু সকলোৰ কাৰণে এক্সেচেবল হৈ গ'লগৈ, ঠিক আছে। তো যেতিয়া বস্তুটো সকলোৰে কাৰণে এক্সেচেবল হৈ গ'লগৈ, সেইটো কাৰণে এতিয়া সেই ৰাইটছ কনচেপ্টটো আহি গ'ল যে ৰাইট টু ইণ্টাৰনেট এক্সেছ কৰাৰ সকলো ৰাইটছ আছে। তো সেই ৰাইট কনচেপ্টটো এতিয়া আহিলে, আগতে সেইটো নাছিলে, কাৰণ আগতে বস্তুটোৱে এক্সেচেবল নাছিলে, ঠিক আছে। গতিকে সেইটো কাৰণে কি হ'ল, তাৰমানে চেঞ্জিং টাইমৰ লগতে এটা নতুন ৰাইটছ আমি পাই গ'লোঁ। তো ডেটছ ৱাই ৰাইটছ কনচেপ্টটো হৈছে কি ডাইনামিক হয়। তো আমি এটা ষ্টিক কৰি ল'ব নোৱাৰোঁ যে এইখিনি ৰাইটছে থাকিব মানুহৰ। চ' সেই বস্তুটোতো নেচাৰেলাইজ কনচেপ্টটোক ক্ৰিটিচাইজ কৰা। Then another criticism of the concept of natural rights is that it neglects the relationship between rights and duties. গতিকে আমাৰ অধিকাৰ আছে, ঠিকে আছে, কিন্তু তাৰ লগতে আমাৰ কি থাকে, আমাৰ কিছুমান ডিউটিজ থাকে, আমাৰ কিছুমান অব্লিগেশ্যনছ থাকে। অ'কে, চ' উই নিড টু ফ'কাছ অন দেম টু। আমি সেইকেইটা বস্তুৰ ওপৰতো ফ'কাছ কৰিব লাগিব। বিকজ ৰাইটছ এণ্ড ডিউটিজ আৰ দ্য টু ছাইড অফ দ্য ছেইম কইন। অধিকাৰ আৰু কৰ্তব্য হৈছে কি একেটা মুদ্ৰাৰে ইপিঠি সিপিঠি। চ' ইউ কেনট নেগলেক্ট দিছ লজিকেল ৰিলেশ্যনশ্বিপ। এই ৰিলেশ্যনশ্বিপটোক তুমি নেগলেক্ট কৰিব নোৱাৰা। চ' নেচাৰেলাইজ থিয়ৰিজবিলাকে অকল ৰাইটছৰ কথাহে কৈ আছে, কিন্তু তাৰ বিনিময়ত যিখিনি ডিউটি কৰিব লাগিব মানুহবিলাকে ইণ্ডিভিজুৱেলে, সেইখিনি কথাৰ ওপৰত ইমান গুৰুত্ব দিয়া নাই। চ' বেচিকেলি ইট নেগলেক্টছ দিছ লজিকেল ৰিলেশ্যনশ্বিপ বিটুইন ৰাইটছ এণ্ড ডিউটিজ। কাৰণ দুইটাৰ কানেকশ্যনটো বহুত ইম্পৰ্টেণ্ট হয়। ৰাইটছ পাবলৈ হ'লে মই ডিউটি কৰিব লাগিব, ডিউটি কৰিবলৈ হ'লে মই ৰাইটছ পাব লাগিব। যেনেকৈ মই এটা এক্সাম্পল দিছোঁ, I like to give an example. Suppose right to education, শিক্ষা গ্ৰহণৰ অধিকাৰ, এইটো এটা ৰাইটছ হয়। শিক্ষা গ্ৰহণৰ অধিকাৰ মোক দিছে, ঠিক আছে। চ' আই হেভ দ্য ৰাইট টু এডুকেশ্যন। তো মই শিক্ষা গ্ৰহণৰ অধিকাৰ গ্ৰহণ কৰি মই স্কুলত নাম লগালোঁ, ঠিক আছে। কিন্তু কি কৰিলোঁ, মই স্কুল নগ'লোৱে, মই পঢ়া শুনা নকৰিলোঁ, তো আল্টিমেটলি মই ফেইল কৰি থাকিলোঁ। তো ফেইল কৰি থাকিলোঁ, তেতিয়াহ'লে কি হ'ল, মোৰ সেই ৰাইটছটো মোৰ কাৰণে মিনিংলেছ হৈ গ'ল। কি কাৰণে মিনিংলেছ হ'ল? বিকজ I could not perform duties. মই নিজৰ ডিউটিটো কৰিব নোৱাৰিলোঁ। ৰাইটছটো পালোঁ মই, ঠিকেই, ৰাইটছ টু এডুকেশ্যন পালোঁ, সেইটো কাৰণে মই স্কুলৰ নাম লগালোঁ, সেইটো ৰাইটছৰ ভিত্তিত। কিন্তু মই পঢ়া শুনা কৰিব নোৱাৰিলোঁ, ভালকৈ নপঢ়িলোঁ, ফেইল কৰি শেষত মই স্কুল এৰিবলগীয়া হ'ল, আৰু এতিয়া মই বেলেগত কিবাহত কাম কৰিবলগীয়া হ'ল, ঠিক আছে, স্কুল আধাতে সামৰি। গতিকে তেতিয়াহ'লে ৰাইটছ টু এডুকেশ্যনৰ কি মিনিং থাকিলে? মিনিংটো এইটো কাৰণে নাথাকিলে কাৰণ মই ডিউটিটো নকৰিলোঁ।
তেতিয়াহ'লে তাৰমানে ৰাইটছটোৰ মিনিংটো পাবলৈ হ'লে ডিউটি কৰিব লাগিব ইউ শ্বুড পাৰফৰ্ম ইউৰ ডিউটি তেতিয়াহে ৰাইটছটোৰ মিনিং থাকিব আকৌ তেনেকৈ উল্টা হ'ব মই ডিউটি কৰিব বিচাৰিছোঁ কিন্তু মোৰ ৰাইটছ নাই মই পঢ়িব বিচাৰিছোঁ মই ভালকৈ পঢ়িম বুলি মই ঠিকো কৰি লৈছোঁ কিন্তু মোক বোলে গভৰ্ণমেণ্টে পঢ়িব নিদিয়ে ঠিক আছে কাৰণ মই বোলে অমুক জাতিৰ হয় বা মই অমুক হয় বা মই ছোৱালী হয় সেইটো কাৰণে মানে মোক পঢ়িব নিদিয়ে তো মই ডিউটি কৰিব বিচাৰিছোঁ কিন্তু মোৰ ৰাইটছ নাই তেতিয়াহ'লে সেইটো কাৰণে এই দুইটা বস্তু ইণ্টাৰৰিলেটেড হয় ৰাইটছ পাবলৈ হ'লে ডিউটি কৰিব লাগিব ডিউটি কৰিবলৈ হ'লে ৰাইটছ পাব লাগিব চ' সেই ৰিলেশ্যনশ্বিপটো কিন্তু নেচাৰেলাইজ কনচেপ্ট আমি নাপাওঁ অ'কে চ' দিজ আৰ চাম ক্ৰিটিচিজিম অফ নেচাৰেল ৰাইটছ তেতিয়াহ'লে ইমানবোৰ ক্ৰিটিচিজিম আছে তেতিয়াহ'লে নেচাৰেলাইজ কনচেপ্টটো গুৰুত্ব আছেনে নাই হোৱাট ইজ দ্য কনক্লুডিং অবজাৰ্ভেশ্যন তো কনক্লুডিং অবজাৰ্ভেশ্যন আমি ক'ব পাৰোঁ যে ইন স্পাইট অফ দিছ শ্বৰ্ট কামিং অল দিছ লছ অফ ক্ৰিটিচিজিম the theory of natural rights always played an important role in the human history and the evolution of rights because this theory played an important role against the absolutism represented by kings, the papacy and the feudalism. গতিকে এটা সময়ৰ ৰজাৰ শাসন হওক সামন্ত প্ৰথা হওক তেনেকুৱা ধৰণৰ শাসনবিলাকে মানুহৰ অধিকাৰসমূহ যি নিক্ষেপ কৰি দিছিলে এতিয়া ৰজাৰ শাসনত মানুহে একোৱেই কৰিব নোৱাৰে লেণ্ডলৰ্ডবিলাক যিখিনি জমিদাৰী প্ৰথা আছিলে তাতো মানুহবিলাকৰ খেতিয়কবিলাকৰ কৃষকবিলাকৰ একোৱেই অধিকাৰ নাই তেওঁলোকে যি কয় তাকে হ'ব ৰজাই যি কয় তাকে হ'ব তো তেনেকুৱা ছিটুৱেশ্যনত এই নেচাৰেলাইজ কনচেপ্টটোৱে কিন্তু বহুত ডাঙৰ ৰোল প্লে' কৰিছে এতিয়া যেনেকৈ ইংলেণ্ডৰ যদি আমি এক্সাম্পল দিওঁ ইংলেণ্ডৰ ৰজাৰ পাৱাৰ দিনক দিনে বাঢ়ি গৈছে সেইটো সময়তে ছ'চিয়েল কণ্টেক্ট থিয়ৰী আহিল আৰু স্পেচিয়েলি জন লকে নেচাৰেলাইজ কনচেপ্টটো উলিয়ালে তো মানুহবিলাকে কি কৰিলে ইনফ্লুৱেঞ্চ হ'ল তাৰ দ্বাৰা আৰু তাৰ ফলতে গ্ল'ৰিয়াছ ৰেভলিউশ্যন হ'ল যাৰ ফলত ইংলেণ্ডত কি হ'ল ডেম'ক্ৰেচি এষ্টাব্লিছ হ'ল নাও ইংলেণ্ড হেজ এ লিমিটেড মনাৰ্কিয়েল ছিষ্টেম তো তাত ডেম'ক্ৰেচি আছে বেচিকেলি মনাৰ্কিয়েল ছিষ্টেমটো লিমিটেড কৰি দিয়া হ'ল ৰজাৰ পাৱাৰ কমাই দিয়া হ'ল এতিয়া ৰজাৰ নামত আছে ৰজা ৰাণী কিন্তু মেইন পাৱাৰটো ডেম'ক্ৰেটিক গভৰ্ণমেণ্টৰ ওচৰত আছে তো সেই নেচাৰেলাইজ কনচেপ্টটো সেইখিনি হেল্প কৰিলে ৰজাৰ পাৱাৰ উফৰাই দিয়াত নেপালত এটা সময়ত ৰজাৰ আছিলে অল ইন অল এতিয়া তাতো ডেম'ক্ৰেটিক গভৰ্ণমেণ্ট হ'ল য'ত য'ত ফিউডেলিজিম আছে ফিউডেলিজিম উৰি গ'ল জমিদাৰীৰ প্ৰথা ঠিক আছে তো সেইখিনি আঁতৰোৱাৰ ক্ষেত্ৰত নেচাৰেলাইজ কনচেপ্টে বহুত হেল্প কৰিছে তো সেইটো কাৰণে ইয়াৰ ইম্পৰ্টেঞ্চটো আমি কেতিয়াও নেগলেক্ট কৰিব নোৱাৰোঁ ইভেন ইটছ অলছ' হেল্প ইন দ্য ফ্ৰেঞ্চ ৰেভলিউশ্যন যিটো মই থমাছ পেইনৰ এক্সাম্পল দিলোঁ ফ্ৰেঞ্চ ৰেভলিউশ্যনটো সেই তেনেকুৱা ধৰণে হ'ল নেচাৰেলাইজ কনচেপ্টৰ পৰা ইনফ্লুৱেঞ্চ হৈ পিনে ফ্ৰেঞ্চ ৰেভলিউশ্যন হ'ল যাৰ কাৰণে ফ্ৰেঞ্চতো ডেম'ক্ৰেটিক গভৰ্ণমেণ্ট এষ্টাব্লিছ হ'ল ফ্ৰান্সৰ মানুহে ৰাইটছ পালে ঠিক আছে চ' সেইটো কাৰণে এইটো আমি কেতিয়াও নেগলেক্ট কৰিব নোৱাৰোঁ দিছ কনচেপ্ট অফ নেচাৰেল ৰাইটছ ঠিক আছে যদি ইয়াৰ ক্ৰিটিচিজিম আছে যদি ইয়াৰ ভেলিডিটিক লৈ কুৱেশ্যন আছে দেন ইট অলছ' গেভ ৰাইটছ টু মেনি ভেলুৱেবল ডেম'ক্ৰেটিক প্ৰিন্সিপলছ বহুতখিনি গণতান্ত্ৰিক প্ৰমূল্যত জন্ম দিয়াৰ ক্ষেত্ৰতো প্ৰাকৃতিক অধিকাৰ ধাৰণাটোৰ গুৰুত্ব আছে এতিয়া কি গণতান্ত্ৰিক প্ৰমূল্যৰ জন্ম দিছে হোৱাট কাইণ্ড অফ ডেম'ক্ৰেটিক প্ৰিন্সিপলছ লাইক ডক্ট্ৰিন অফ কনচেণ্ট পাৱাৰ্ছ এজ ট্ৰাষ্ট লিমিটেড গভৰ্ণমেণ্ট ঠিক আছে ৰাইট টু ৰেচিষ্টেঞ্চ এগেইনষ্ট দ্য গভৰ্ণমেণ্ট অৰ্থাৎ কি সন্মতি প্ৰদানৰ যিটো অধিকাৰ মানে বা নিয়ম আছে যে চৰকাৰ এখন মানুহৰ কনচেণ্টৰ সন্মতিতহে টিকি থাকিব ঠিক আছে পিপলছ কনচেণ্ট মাষ্ট বি দেয়াৰ ঠিক আছে গভৰ্ণমেণ্টৰ ভেলিডিটি তেতিয়ালৈকে থাকিব যেতিয়ালৈকে মানুহৰ কনচেণ্ট থাকিব সেই কনচেপ্টটো নেচাৰেলাইজ বস্তুটো আনিছে থিয়ৰিটো আনিছে দেন যিটো লিমিটেড গভৰ্ণমেণ্ট তাৰমানে চৰকাৰৰ ওচৰতে সকলোখিনি পাৱাৰ নাই এটা লিমিটেড পাৱাৰহে আছে সেই কনচেপ্টটো আনিছে আৰু দে ৰাইট অফ ৰেচিষ্টেঞ্চ এগেইনষ্ট দ্য গভৰ্ণমেণ্ট যদি চৰকাৰে আমাক ভালকৈ সেৱা দিব পৰা নাই বা চৰকাৰে আমাৰ বিৰুদ্ধে কিবা কাম কৰিছে আমি চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰিব পাৰোঁ তো সেই কনচেপ্টবোৰ নেচাৰেলাইজৰ থ্ৰুৱেদি আহিছে সেই ডেম'ক্ৰেটিক প্ৰিন্সিপলছবোৰ গণতান্ত্ৰিক প্ৰমূল্যবোৰ এই নেচাৰেলাইজ কনচেপ্টৰ থ্ৰুৱেদি আহিছে চ' অল দিছ ভেলুৱেবল ডেম'ক্ৰেটিক প্ৰিন্সিপলছ কাম থ্ৰু দ্য concept of natural rights. So ultimately in conclusion we can say that nowadays this natural rights concept has been rejected কৰা হৈছে কাৰণ বৰ্তমান যুগত উইদাউট অথৰিটি আমি ৰাইটছ কল্পনা কৰিব নোৱাৰোঁ তো ৰাইটছ মানে আজিকালি ল এণ্ড অথৰিটি আহিয়ে যায় ষ্টেটৰ ৰোলটো আহিয়ে যায় তো আল্টিমেটলি কনষ্টিটিউশ্যনত আমাক ৰাইটছ দিয়ে কনষ্টিটিউশ্যনৰ ৰাইটছখিনি এনফ'ৰ্চ কৰিবৰ কাৰণে আমাৰ ল আছে আমাৰ ৰাইটছখিনি প্ৰটেকশ্যন কৰিবৰ কাৰণে আমাৰ কোৰ্ট আছে জুডিচিয়াৰী আছে চ' অল দিছ ফৰ্মেল ইনষ্টিটিউশ্যনেল মেকানিজিম আৰ দেয়াৰ চ' আনইনষ্টিটিউশ্যনেল ৰাইটছৰ কথা আজিকালি নাহে চ' নেচাৰেলাইজ কনচেপ্টটো সেইটো কাৰণে ৰিজেক্টেড বুলি ক'ব পাৰি বাট although this concept is rejected but it has considerable influence গতিকে কনচেপ্টটো যদিও ৰিজেক্ট হৈছে কিন্তু ইয়াৰ ইনফ্লুৱেঞ্চটো এতিয়াও আছে সেই ইনফ্লুৱেঞ্চৰ বেচিছতে
মানুহৰ বিভিন্ন ঠাইত মাজে মাজে ৰেভলিউশ্যনো হৈ থাকে, মানুহে নিজৰ অধিকাৰ কাৰণে দাবী জনায় আৰু সেইমতে অধিকাৰ এটা সময়ত মানুহে লাভো কৰে। চ' উই কেন গিভ ভেৰিয়াছ এক্সাম্পল, ফ্ৰেঞ্চ ৰেভলিউশ্যনৰ পৰা আৰম্ভ কৰি গ্ল'ৰিয়াছ ৰেভলিউশ্যনৰ পৰা আৰম্ভ কৰি যিমানবোৰ ৰেভলিউশ্যন হৈ গৈছে তাৰ আঁৰত ক'ৰবাত নহয় ক'ৰবাত নেচাৰেলাইজ কনচেপ্টটো আছে। So this is all about the naturalized concept. We discussed two views regarding this concept, social contract views, contextual basis, and then teleological views. Okay, and we mentioned various name of various thinkers like Thomas Hobbes, John Locke, Jean-Jacques Rousseau. Then in teleological view we mentioned Thomas Paine and T.H. Green. Okay, and we also discussed various criticism of naturalized concept. So finally you just think and discuss what is the relevance of naturalized theory. গতিকে বৰ্তমান সময়ত এই প্ৰাকৃতিক অধিকাৰ তত্ত্বটোৰ গুৰুত্ব আছেনে নাই তোমালোকে ভাবা আৰু নিজৰ মাজত আলোচনা কৰা। So thank you.